নমস্কাৰ, মই আজি বাইবেলৰ যাকোব চাৰি অধ্যায় পাঠ কৰিব বিচাৰিছোঁ। নানাবিধ চেতনা বাক্য। তোমালোকৰ মাজত ৰণযুদ্ধ ক'ৰ পৰা হয় আৰু বিৰোধনো ক'ৰ পৰা হয়? তোমালোকৰ অংগ প্ৰত্যংগত যুদ্ধ কৰা যি সুখাবিলাস তাৰ পৰা নহয়নে? তোমালোকে অভিলাষ কৰা কিন্তু নোপোৱা, তোমালোকে নৰবধ আৰু ঈৰ্ষা কৰা তথাপি কৃতাৰ্থ হ'ব নোৱাৰা, তোমালোকে বিৰোধ আৰু ৰণযুদ্ধ কৰা তোমালোকে নোপোৱা, কাৰণ তোমালোকে যাচনা নকৰা, যাচনা কৰিলেও নোপোৱা, কিয়নো কুভাৱেৰে অৰ্থাৎ নিজ নিজ সুখাবিলাকত ব্যয় কৰিবৰ কাৰণেহে যাচনা কৰা। সেয়ে ব্যভিচাৰিণীবিলাক জগতৰ মিত্ৰতাই ঈশ্বৰৰ শত্ৰুতা, ইয়াক তোমালোকে নাজানানে? এতেকে যিজনে জগতৰ মিত্ৰ হ'বলৈ ইচ্ছা কৰে তেওঁ নিজকে নিজে ঈশ্বৰৰ শত্ৰু কৰি লয়, নাইবা শাস্তে অনৰ্থৰূপে কয় বুলি তোমালোকে ভাবিছানে? যি আত্মা তেওঁ আমাক বাস কৰাইছিল সেই আত্মাই অসূয়ালৈ হাবিয়াস কৰেনে? কিন্তু তেওঁ মহা অনুগ্ৰহ দান কৰে। এতেকে শাস্তে কয় ঈশ্বৰ অহংকাৰীবিলাকৰ বিপক্ষ হয়, কিন্তু নম্ৰবিলাকক তেওঁ অনুগ্ৰহ দান কৰে। এতেকে তোমালোক ঈশ্বৰৰ বশীভূত হোৱা, কিন্তু ছয়তানক প্ৰতিৰোধ কৰা, তাতে সি তোমালোকৰ পৰা পলাই যাব। ঈশ্বৰৰ ওচৰলৈ চাপি অহা তাতে তেওঁ তোমালোকৰ ওচৰলৈ চাপিব। সেই পাপী মানুহ, তোমালোকৰ হাত গুচি কৰা, সেই দুই মনৰ মানুহ, তোমালোকৰ হৃদয় শুদ্ধ কৰা, ব্যাকুল হৈ সুখ আৰু ক্ৰদন কৰা, তোমালোকৰ হাঁহি সুখ হৈ যাওক আৰু তোমালোকৰ আনন্দ বিষাদ হৈ যাওক। প্ৰভুৰ আগত তোমালোকে নিজক নত কৰা, তাতে তেওঁ তোমালোকক উন্নত কৰিব। সেই ভাইবিলাক, তোমালোকে ইজনে সিজনৰ বিৰুদ্ধে কথা নক'বা। যিজনে ভাইৰ বিৰুদ্ধে কথা কয় আৰু ভাই সুদ বিচাৰ কৰে, তেওঁ বিধানৰ বিৰুদ্ধে কথা কয় আৰু বিধানৰ সুদ বিচাৰ কৰে। কিন্তু তুমি যদি বিধানৰ সুদ বিচাৰ কৰা, তেন্তে বিধান পালনকাৰী নহৈ বিচাৰকৰ্তা হৈছা। বিধান দিওঁতা আৰু বিচাৰকৰ্তা এজনা মাথোন, তেওঁ পৰিত্ৰাণ কৰিবলৈ আৰু বিনষ্ট কৰিবলৈকো সমৰ্থ। কিন্তু চুবুৰীয়াৰ সুদ বিচাৰ কৰা যি তুমি, তুমিনো কোন? এতিয়া চোৱাচোন, তোমালোকে বোলা আজি বা কাইলৈ আমি আমুক নগৰলৈ গৈ তাতে এবছৰ থাকি বেহা বেপাৰ কৰি লাভ কৰিম, কালিলৈ কি ঘটিব তাক তোমালোকে নাজানা। তোমালোকৰ জীৱননো কি? কিয়নো এখন্তক দেখা পোৱা হৈ পাছত দেখা নোপোৱা যি ভাৱ তোমালোক, সেই ভাৱস্বৰূপ। তাৰ সলনি বৰং এই কথা কোৱা, প্ৰভুৰ ইচ্ছা হ'লে আমি জীয়াই থাকি এই কৰ্ম বা সেই কৰ্মকে কৰিম। কিন্তু এতিয়া তোমালোকে নিজ নিজ দৰ্পৰ কথাত শ্লাঘা কৰিছা, এই সকলো শ্লাঘা মন্দ। এতেকে যিকোনোৱে সৎকৰ্ম কৰিবলৈ জানিও তাক নকৰে তাৰ পাপ হয়।